সকলোৰে সপোন বিলাক বেলেগ বেলেগ তুমি এতিয়া তুমি কোৱাচোন তুমি কি কৰি ভাল পোৱা পঢ়ি ভাল পোৱা গুড ইয়াৰ কাৰণে এটা হাত চাপৰি মাৰক সৰু ল'ৰাটোৱে সি পঢ়ি ভাল পাওঁ বুলি কৈছে খুব ভাল কথা সি মোবাইলত গেম খেলি ভাল পাওঁ বুলি কোৱা নাই কিন্তু সি পঢ়ি ভাল পাওঁ বুলি কৈছে এইটো বহুত ডাঙৰ কথা তোমাক মই ব্যস্ত প্লাগ কৈছোঁ দেই তুমি পঢ়ি ভাল পাওঁ বুলি যে কৈছা তুমি পঢ়িবা আপুনি যোনটো পৰ্যায়ত আছে সেই পৰ্যায়টোত পাবলৈ আমি কিমান কষ্ট কৰিব লাগিব অকল ক'ব নেকি জানিব বিচাৰোঁ ছাৰ এজন ব্যক্তিৰ সফলতাৰ আঁৰত এজন আদৰ্শ ব্যক্তি থাকে আপুনি কাক আদৰ্শ হিচাপে মানে একটা আশাৰে মই কৈ দিছোঁ হোমেন বৰগোহাঁই ছাৰ মোৰ জীৱনৰ আদৰ্শ এজন ব্যক্তি আছে যিজনক মই গুৰু বুলি মানো মই আদৰ্শ বুলি গণ্য কৰোঁ মোৰ দ্বিতীয় দেউতা বুলি ভাবোঁ আৰু তুমি যে কৈছা এজন বেলেগ মানুহ থাকে মোৰ জীৱনৰ আঁৰত যিজন মানুহ আছে সেইজনেই হৈছে অসমৰ প্ৰখ্যাত সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁই ছাৰ বিৰাট ধুনীয়া লাগিলে তোমালোকৰ লগত যে এনেকে লগ পালো ইহঁতৰ কাৰণে আপোনালোকে এটা হাত চাপৰি মাৰক কিয় জানে যে মোৰ এই 22 বছৰীয়া এই সাংবাদিকতাৰ জীৱনত মই আপোনালোকৰ আজিৰ এই বিশ্ববা দিৱসলৈ আহি মোৰ এটা সুকীয়া অভিজ্ঞতা যে এনেকৈ কেইটামান শিশুৱে কণ কণ ল'ৰা ছোৱালীয়ে মোক এনেকৈ প্ৰশ্ন সুধিছে এনেকৈ অডিয়েঞ্চৰ মাজৰ পৰা মোক অন্তৰংগ আলাপ কৰে প্ৰশ্ন সোধে কিন্তু এনেকৈ মঞ্চলৈ আহি অসমৰ ক'তো সোধা নাই গতিকে এওঁলোকৰ কাৰণে এটা হাত চাপৰি মাৰক তোমালোকৰ লগলৈ ওচৰলৈ আহি মোৰ বিৰাট ভাল লাগিলে আৰু তোমালোককো মোৰ সদায় মনত থাকিব আপুনি যোনটো পৰ্যায়ত আছে সেই পৰ্যায়টোত পাবলৈ আমি কিমান কষ্ট কৰিব লাগিব অকল ক'ব নেকি তোমাক প্ৰথমতে মই ধন্যবাদ দিছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তুমি যিটো প্ৰশ্ন সুধিছা এদিন যাতে তোমাকো কোনোবাই সেই প্ৰশ্নটো ভৱিষ্যতলৈ সোধে মই কিমান কষ্ট কৰিছোঁ বুলি ক'লে এতিয়া তোমাক মই কেনেকৈ দেখুৱাম মই কষ্ট অলপ কৰিছোঁ একেবাৰে নকৰা নহয় তোমাক মই এইটোৱে ক'ম যে তুমি নিজৰ জীৱনটোত যদি লক্ষ্য স্থিৰ কৰি তুমি আগবাঢ়িব জানা আৰু যদি তুমি কেতিয়াও হাৰ মানি নোযোৱা যিমানেই ঘাত প্ৰতিঘাত নাহক কিয় যিমানেই তোমাৰ বাধা নাহক কিয় সেই স্পীড ব্ৰেকাৰবিলাক তুমি একদম হেলা ৰঙে অতিক্ৰম কৰি যাবৰ কাৰণে যিটো তোমাৰ মানসিক শক্তি মনোবল কনফিডেণ্ট তোমাৰ যিটো আত্মবিশ্বাস সেইটো যদি থাকে তেতিয়াহ'লে তুমি যিকোনো পৰ্যায় অতিক্ৰম কৰি কৰি আদি নিজৰ সপোনৰ জেগা পাই যাব লাগে মই সেই তেনেকৈ আহি আহি তুমি যিটো প্ৰশ্ন সুধিছা মই চাগে কিবা এটা যদি ক'ৰবাত অকণমান জেগা পাইছোঁ সেই কষ্ট কৰি পেলাই বহুত কষ্টৰ মূৰত আহি এই জেগাটো পাইছোঁ এদিন তোমাকো এই প্ৰশ্নটো কোনোবাই সোধ তেতিয়া তুমি গম পাবা হ'ব থেংক ইউ তোমাৰ দেউতা মা ইয়াত আছে নে কোনোবা আছে অঁ তুমি সঞ্জীৱৰ ল'ৰা নেকি নহয়তো অঁ ইহে তোমাৰ দেউতা মা ইয়াত যদি আছে তুমি গোৱা যিকোনো 2-3টা গীত মোলৈ দিব লাগিব মোৰ তালৈ পঠিয়াব লাগিব আৰু আমাৰ এখন বিচাৰক কমিটি আছে তুমি তাত ছিলেক্ট হ'ব লাগিব মানে নিৰ্বাচিত হ'ব লাগিব ডাঙৰ ডাঙৰ সংগীতজ্ঞৰে সেই সমিতিখন গঠন মইতো গায়ক নহয় মানুহে মোক সুধিব ন মই তোমাক বহুৱালে যে এই ল'ৰাটোক আপুনি কি ভিত্তিত বহুৱালে গতিকে মই যে উত্তৰ দিব লাগিব মানুহক মই সেই কমিটি এখন বনাই থৈছোঁ সেই কমিটিখনে তুমি গোৱা গীতবিলাক চাব শুনিব আৰু তেওঁলোকে ডিচিশ্যন ল'ব
যে তোমাক স্টুডিওত মই বহাব পৰা লৰা হয় নে নহয়। তেওঁলোকে যদি তোমাক নিৰ্বাচিত কৰি দিয়ে মই তোমাক বহুৱাই দিম, আৰু যদি তেওঁলোকৰ তাত তুমি নিৰ্বাচন নোহোৱা তেতিয়া কিন্তু মই তোমাক বহাব নোৱাৰিম। এইটোৱেই হ'ল, তোমাৰ মা আৰু দেউতা চাই আছে যদি গম পাইছে নহয় কেনেকৈ মই তোমাক, অকল তুমি বুলি নহয় যি যিমানবিলাক ল'ৰা ছোৱালী আছে ইয়াত সবৰে কাৰণে মই কথাটো কৈ দিছোঁ, হ'ব? থেংক ইউ। নমস্কাৰ ছাৰ, মোৰ নাম শ্ৰীমতী স্নেহা থপা, মই অসম তেজকোপানী প্ৰাথমিক বিদ্যালয়ৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰী। মই জানিব বিচাৰোঁ যে ছাৰ আপোনাৰ হবি কি, জানিব পাৰোঁনে? মোৰ হবি কিতাপ পঢ়া, মই কিতাপ পঢ়ি ভাল পাওঁ, হ'ব? ধন্যবাদ। দুটা গুণ তুমি ল'ব লগত ল'ব লাগিব, এটা হৈছে তোমাৰ আত্মবিশ্বাস, মানে তুমি কৰিমেই, মই পাৰিমেই, মই হ'ম। তুমি যদি ডক্টৰ হ'ব বিচাৰিছা, তুমি যদি ইঞ্জিনিয়াৰ হ'ব বিচাৰিছা, তুমি যদি প্ৰফেচৰ হ'ব বিচাৰিছা, তুমি যদি মুখ্যমন্ত্ৰী হ'ব বিচাৰিছা, তেনেহ'লে তুমি ভাবিব লাগিব যে মই হ'ম, মই পাৰিম, আত্মবিশ্বাস। আৰু সেইটো হ'বৰ কাৰণে যিখিনি তুমি গুণ আয়ত্ত কৰিব লাগে, যিটো ইচ্ছা শক্তি, যিটো তুমি কষ্ট, সেইধৰণে তুমি নিজক আগুৱাই লৈ যাব লাগিব। আজি হিমন্ত বিশ্ব শৰ্মাই কটন কলেজত পঢ়ি থাকোঁতে অসমৰ মুখ্যমন্ত্ৰী হ'ম বুলি সপোন দেখিছিল, আজি তেওঁ মুখ্যমন্ত্ৰী হৈ দেখুৱাইছে, এনেই হৈছে নেকি? যিখিনি কষ্ট কৰিছে, হয়নে? গতিকে তুমি জীৱনত যদি সফল হ'ব বিচাৰিছা, কিবা এটা যদি হ'ব বিচাৰিছা, সপোন এটা পূৰ কৰিব বিচাৰিলে তোমাক দুটা গুণ লাগিব, এটা হৈছে তোমাৰ আত্মবিশ্বাস, মই পাৰিমেই, মই হ'মেই, মই কৰিমেই, মই দেখুৱাম, পৃথিৱীও উন্নতি যাওক, তুমি নিজৰ লক্ষ্য নেৰিবা, পূৰা লাগি থাকিবা, পঢ়ি থাকিবা, পঢ়ি থাকিবা, পঢ়ি থাকিবা, গৈ থাকিবা, দেখিবা এদিন তুমি পাই বিচাৰি, এইটোৱে হ'ব। নমস্কাৰ ছাৰ, মোৰ নাম অৰিজিত বৰুৱা, মই অসম গেছ কোম্পানী প্ৰাথমিক বিদ্যালয়ৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰ। মই জানিব বিচাৰিছোঁ যে যিটো সময়ত সকলো অভিভাৱকে নিজৰ সন্তানক ডাক্তৰ ইঞ্জিনিয়াৰ হোৱাটো বিচাৰে, তেনে সময়ত মহোদয় আপুনি কেনেকৈ অসমৰ এজন অতি জনপ্ৰিয় তথা প্ৰতিভাৱান সাংবাদিক ৰূপে নিজকে প্ৰতিষ্ঠা কৰিলে? তোমাক ধন্যবাদ জনাইছোঁ। সকলোৰে সপোনবিলাক বেলেগ বেলেগ, তুমি এতিয়া তুমি কোৱাচোন তুমি কি কৰি ভাল পোৱা? পঢ়ি ভাল পোৱা, গুড, ইয়াৰ কাৰণে এটা হাত চাপৰি মাৰক। সৰু ল'ৰা এটাই সি পঢ়ি ভাল পাওঁ বুলি কৈছে, খুব ভাল কথা। সি মোবাইলত গেম খেলি ভাল পাওঁ বুলি কোৱা নাই, কিন্তু সি পঢ়ি ভাল পাওঁ বুলি কৈছে, এইটো বহুত ডাঙৰ কথা। তোমাক মই বেষ্ট অফ লাক কৈছোঁ দেই, তুমি পঢ়ি ভাল পাওঁ বুলি যে কৈছা, তুমি পঢ়িবা, তুমি পঢ়িবা, আপুনি মোবাইলত গেম খেলি নাথাকিবা, টিভিত কাৰ্টুন চাই নাথাকিবা, চাবা মাজে মাজে চাবা, কিন্তু পঢ়িবা। এতিয়া কথা হ'ল, এই যে মই ক'লোঁ তোমাক পঢ়িবলৈ, মানুহে নিজৰ তুমি ডাঙৰ হ'লে বুজি পাবা যে তুমি কোনটো কামৰ কাৰণে যোগ্য। এতিয়া তুমি সপোন দেখি আছা, কি হ'ম বুলি ভাবিছা তুমি ভৱিষ্যতলৈ কোৱাচোন, নিজকে তুমি তোমাৰ তুমি মানে ডাঙৰ হ'লে কি হ'ম বুলি ভাবিছা, মানে বিজ্ঞানী বা খেলুৱৈ, শচীন তেণ্ডুলকাৰ, আমিৰ খান, শ্বাহৰুখ খান, জুবিন গাৰ্গ, পাপন, এইবিলাক কি হ'ম বুলি ভাবিছা? এনেকুৱা গায়ক, গায়ক, বঢ়িয়া, ভেৰি গুড। এতিয়া তুমি যে গায়ক হ'ম বুলি কৈছা, তুমি গায়ক কেনেকৈ হ'বা? তুমি গানৰ চৰ্চা কৰিব লাগিব, হয়নে? তুমি নিজে যেতিয়া ডাঙৰ হ'লে গম পাবা যে তোমাৰ মাতটো ভাল, তুমি গান গাই ভাল পোৱা, তোমাৰ এটা ৰাপ আছে, তেতিয়াহ'লে তুমি পঢ়া শুনাৰ লগতে তুমি গানৰো চৰ্চা কৰিবা। মোৰ ৰাপ আছিল যে মই ভৱিষ্যতলৈ কেনেকৈ এজন অসমৰ সকলো মানুহে চিনি পোৱা মানুহ হওঁ। ডাক্তৰ হ'লে এখন হস্পিটেল বা এটা বিশেষ অঞ্চলতে চিনি পাব, খুব ডাঙৰ ডাক্তৰ হ'লেহে অসমৰ মানুহে চিনি পাব। ইঞ্জিনিয়াৰ হ'লে এটা অফিচতে মই কাম কৰিব লাগিব, বা একদম খুব বিখ্যাত ইঞ্জিনিয়াৰ যদি হওঁ মই ডাঙৰ কিবা কাম কৰিব লাগিব। গতিকে মই ভাবিছিলোঁ যে মই ডাক্তৰ আৰু ইঞ্জিনিয়াৰ হ'ব নোৱাৰোঁ, মোৰ যোগ্যতা নাই। গতিকে মই বিখ্যাত হোৱাৰ ৰাস্তা বিচাৰিছিলোঁ, আৰু বিচাৰি মই এইটোৱে ঠিক কৰিছিলোঁ যে মই অসমৰ এজন চুৰ ডকাইত কৰি বিখ্যাত হোৱা মানুহ নহওঁ, মই ভাল কাম কৰি বিখ্যাত হ'ম, আৰু সেই ভাল কাম যদি হয় মানুহৰ কাম কৰিম, কিবা এটা ৰাইজৰ সেৱা কৰিম, সেইটো কৰিবলৈ গৈ মই এই সাংবাদিকতা বাছি লৈছিলোঁ, আৰু গৈ আজি তুমি সোধা প্ৰশ্নটোৰ উত্তৰ দি আছোঁ। এতিয়া সাংবাদিক হৈ গ'লোঁ আৰু, হ'ব? থেংক ইউ ছাৰ, থেংক ইউ।
নমস্কাৰ ছাৰ, মোৰ নাম শ্ৰীমতী পপী শৰ্মা, মই চতুৰ্থ শ্ৰেণীৰ ছাত্ৰী। ছাৰ আপুনি এই দিলে যেনে সেই অনুভৱ কেনে? বিৰাট ধুনীয়া লাগিলে তোমালোকৰ লগত যে এনেকৈ লগ পালোঁ। ইহঁতৰ কাৰণে আপোনালোকে এটা হাত চাপৰি মাৰক, কিয় জানে? যে মোৰ এই 22 বছৰীয়া এই সাংবাদিকতাৰ জীৱনত মই আপোনালোকৰ আজিৰ এই বিষ্ণুভা দিৱসলৈ আহি মোৰ এটা সুকীয়া অভিজ্ঞতা যে এনেকৈ কেইটামান শিশুৱে কণ কণ ল'ৰা ছোৱালীয়ে মোক এনেকৈ প্ৰশ্ন সুধিছে, এনেকৈ অডিয়েঞ্চৰ মাজৰ পৰা মোক অন্তৰংগ আলাপ কৰে, প্ৰশ্ন সোধে, কিন্তু এনেকৈ মঞ্চলৈ আহি অসমৰ ক'তো সোধা নাই। গতিকে এওঁলোকৰ কাৰণে এটা হাত চাপৰি মাৰক। তোমালোকৰ লগলৈ ওচৰলৈ আহি মোৰ বিৰাট ভাল লাগিলে আৰু তোমালোককো মোৰ সদায় মনত থাকিব, হ'ব? ধন্যবাদ। ধন্যবাদ। নমস্কাৰ ছাৰ, মোৰ নাম শ্ৰীমতী পল্লৱী বৰা, মই অসম গেছ কোম্পানীৰ প্ৰাথমিক বিদ্যালয়ৰ 5ম শ্ৰেণীৰ ছাত্ৰী। ছাৰ, মই জানিব বিচাৰোঁ যে অসমীয়া মাধ্যমত পঢ়ি আমি চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতে কোনোবাখিনিত পিছপৰি ৰ'ম নেকি? যিহেতু ভৱিষ্যতে চাকৰিৰ পৰা আদি কৰি বিভিন্ন ক্ষেত্ৰত ইংৰাজীৰ প্ৰয়োজনীয়তা সৰ্বাধিক। একেবাৰে তুমি অসুবিধাত নপৰা, খুব ভাল প্ৰশ্ন এটা তাই কৰিছে, বেছেৰি লিখি আনিছে যদিও বা অভিভাৱকে লিখি দিছে যদিও নাজানো, বা তাই নিজেও যদি লিখিছে নাজানো, কিন্তু এটা খুব ভাল প্ৰশ্ন কৰিছে। তোমাক মই এইটো কথা ক'ম যে অসমীয়া মাধ্যমত পঢ়িলে মানুহ ভৱিষ্যতলৈ চাকৰিৰ জগতখনত অদক্ষ হ'ব তেনেকুৱা কথা নাই। তুমি অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ত পঢ়িও তোমাৰ দেউতা আৰু মাক বা পাপা আৰু মাক ক'বা তোমাক ইংৰাজীটো ভালকৈ শিক্ষা দিবলৈ। তোমাৰ স্কুলখনৰ ছাৰ বাইদেউৱে যদি ইংৰাজীত বহুত ভালকৈ শিকায়, ইংৰাজীত যদি গুৰুত্ব দিয়ে, তেতিয়াহ'লে তুমি অসমীয়া মাধ্যমত পঢ়িও চৰকাৰী বিদ্যালয়ত পঢ়িও তুমি ভৱিষ্যতলৈ বহুত ডাঙৰ মানুহ হ'ব পাৰিবা, ভাল মানুহ হ'ব পাৰিবা। আজি যিজনৰ সোঁৱৰণত আমি ইয়াত কথা পাতি আছোঁ, তেওঁ প্ৰথমতে বাংলা ভাষাত পঢ়িছিল, প্ৰথম তোমালোকৰ বয়সটোত তেওঁ বাংলা ভাষাত পঢ়িছিল, তাৰপিছত তেওঁ অসমীয়া ইংৰাজী দুয়োটাই পঢ়িছে, পঢ়িতো আজি তেওঁ আজি বিষ্ণুভা দিৱসত তোমালোকে মোক এনেকৈ কথা সুধিছা, হয় নহয়? গতিকে মাধ্যমটো কেতিয়াও হেঙাৰ নহয় কোনো প্ৰতিভাৰ কাৰণে। তুমি ভাষা এইটো এটা লেংগুৱেজ, মাত্ৰ লেংগুৱেজ ইংলিছ, চাকৰিৰ কাৰণে ইংলিছ লাগে, হয় তুমি ঠিকেই কৈছা, কিন্তু অসমীয়া মাধ্যমৰ বিদ্যালয়তো ইংৰাজী ভাষাটোক যদি ভালকৈ শিকা তেতিয়াহ'লে নো প্ৰব্লেম, তোমাৰ কোনো সমস্যা নহয়, তুমিও পাৰিবা, ভাল চাকৰি বাকৰি তুমিও ভালকৈ পাবা। এতিয়া চোৱা, তুমি যাক প্ৰশ্নটো সুধিছা, মইতো অসমীয়া মাধ্যমতে পঢ়ি ডাঙৰ হোৱা ল'ৰা, মই এটা খাই আছোঁ নে নাই? তুমি মোক প্ৰশ্ন এটা সুধিছা নে নাই? মইতো কিবা এটা কৰিছোঁ ন, চৰকাৰী চাকৰি নাই কোৱা, কিন্তু মই কিবা এটা বেলেগ কাম কৰিছোঁ, সাংবাদিক হৈছোঁ, সাংবাদিক হৈ চলি আছোঁ ন, এইটোৱে হ'বনে? ভালকৈ ইংৰাজীটো শিকিব লাগে, ঘৰত শিকিব লাগে, স্কুলত শিকিব লাগে, তাৰপিছত তুমি ধুনীয়াকৈ চাকৰি পাবা, কোনো সমস্যা নহয়, হ'ব? ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী বাস্তৱন্দিক, মই অসম গেছ কোম্পানীৰ প্ৰাথমিক বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ। ছাৰ আপুনি স্কুলীয়া জীৱনকাল শেষ কৰি সাংবাদিকতা কৰাটো কিয় বাছি ল'লে ছাৰ? সেইটোক উত্তৰ মই দি গ'লোঁ নহয় অকণমান আগত, যে মই নিজৰ সপোনটো দেখিছিলোঁ যে মই এদিন ভৱিষ্যতলৈ এজন ভাল মানুহ হ'ম, আৰু ভাল মানে যে অসমৰ মানুহে চিনি পোৱা মানুহ হ'ম, বুজিলা? এই চিনি পোৱা মানুহ হ'বলৈ হ'লে মই ৰাস্তাকেইটা বিচাৰিছিলোঁ, ক'ত মানুহে চিনি পাব, কোনোবা ৰাজনীতিবিদক চিনি পায়, কোনোবা সাংবাদিকক চিনি পায়, কোনোবা অভিনেতাক চিনি পায়, কোনোবা গায়কক চিনি পায়, কোনোবা খেলুৱৈক চিনি পায়। মই না ভালকৈ খেলিব পাৰোঁ, না মই ভালকৈ গান গাব পাৰোঁ, না মই নাচিব পাৰোঁ, মই একো কৰিব নোৱাৰোঁ, কিন্তু মই ভালকৈ কথা ক'ব পাৰিছিলোঁ আৰু মই পঢ়ি ভাল পাইছিলোঁ। গতিকে মই নিজে বাছি ল'লোঁ যে মই সাংবাদিকতা কৰিলে মই এজন নিজে ভবাৰ ধৰণৰ মানুহ হ'ব পাৰিম, অৰ্থাৎ মই নিজকে সুধিছিলোঁ যে মই কিহৰ কাৰণে যোগ্য। তুমি ভৱিষ্যতলৈ ডাঙৰ হ'লে তুমি নিজক সুধিবা যে তুমি কিহৰ কাৰণে যোগ্য, তুমি কি কৰিব বিচৰা। তুমি যদি ফুটবল খেলি ভাল পোৱা, তুমি পঢ়া শুনাৰ লগতে ফুটবল খেলিবা। তুমি যদি গান গাই ভাল পোৱা, স্কুললৈ যোৱাৰ সময়ছোৱাৰ বাহিৰে দৈনিক তুমি এঘণ্টা সময় গানৰ ৰেৱাজ কৰিবা। তুমি যদি পঢ়ি ভাল পোৱা, তুমি এক ঘণ্টা সময় বেলেগ কিতাপ পঢ়িবা। নিজৰ ৰাপ, নিজৰ হবি, সেইমতে মানুহে কাম কৰিব লাগে। মোৰ হবি আছিল কিতাপ পঢ়া, গতিকে মই কিতাপ আলোচনী সৰুৰূপে খুব পঢ়িছিলোঁ আৰু পঢ়ি মই
নিজৰ পছন্দৰ এই সাংবাদিকতাৰ লাইনটোত আহি গ'লোঁ আৰু সেইটোৱে হ'বনে বাৰু অসম গেছ কোম্পানীৰ প্ৰাথমিক বিদ্যালয়ৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰী মই জানিব বিচাৰোঁ ছাৰ এজন ব্যক্তিৰ সফলতাৰ আঁৰত এজন আদৰ্শ ব্যক্তি থাকে আপুনি কাক আদৰ্শ হিচাপে মানে এটা আশাৰে মই কৈ দিছোঁ হোমেন বৰগোহাঁই ছাৰ মোৰ জীৱনৰ আদৰ্শ এজন ব্যক্তি আছে যিজনক মই গুৰু বুলি মানোঁ মই আদৰ্শ বুলি গণ্য কৰোঁ মোৰ দ্বিতীয় দেউতা বুলি ভাবোঁ আৰু তুমি যে কৈছা এজন বেলেগ মানুহ থাকে মোৰ জীৱনৰ আঁৰত যিজন মানুহ আছে সেইজনেই হৈছে অসমৰ প্ৰখ্যাত সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁই ছাৰ হ'ব ধন্যবাদ অঁ ছাৰ আপোনাৰ কাৰণে যে আমি যে এটা বিষ্ণুৰাভাৰ কবিতা উপহাৰ এটা দিবলৈ বিচাৰিছোঁ অ হয় নেকি একদম বঢ়িয়া দিয়া দুইটাই গাবা গোৱা লগত ফটোখন মাৰি দিম মই ৰ'বা ৰ'বা এক মিনিট না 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 মোক সেৱা হ'বলৈ দিম তোমালোক আহা এক মিনিট ৰ'বা দেই তোমালোক দুজনী দুইটা ৰ'বা এওঁলোকক বিদায় দি লওঁ বেলি আমার জীবন করে রঙিলি রাঙলি।